Hello everyone and welcome to Sam's World. আজি মই আপোনালোকৰ লগত এনেকুৱা এটা প্লেণ্টৰ কথা শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ যাৰ ওপৰত নাছাৰ ক্লিন এয়াৰ ষ্টাডিয়ে পৰীক্ষা কৰি এইটো পালে যে এই প্লেণ্টটোৱে ছিক বিল্ডিং চিণ্ড্ৰমৰ 5টা মুখ্য বিষাক্ত পদাৰ্থৰ 4টাৰ ডিএন কৰি দিয়ে। স্নেক প্লেণ্ট হ'ল ৱেষ্ট আফ্ৰিকাৰ পৰা নাইজেৰিয়াৰ হৈ কংগোৰ ভিতৰত পোৱা এটা উদ্ভিদ আৰু ইয়াৰ সাইণ্টিফিক নেম হ'ল ড্ৰেচিনা ট্ৰিফেচিয়েটা। ইয়াৰ পাতবোৰ সাধাৰণতে শকত আৰু দীঘল দীঘল আৰু দেখিবলৈ এনেকুৱা লাগে যেন ফেটি সাপে ফান পাতি আছে আৰু সেইকাৰণে এই প্লেণ্টটোক স্নেক প্লেণ্ট বুলি কোৱা হয়। প্লেণ্টটোৰ ধুনীয়া শ্বেপ আৰু ডিজাইনৰ বাবে এই প্লেণ্টটো এটা ইনডোৰ প্লেণ্টৰ ৰূপত বিখ্যাত আৰু তাতে ইয়াৰ ৰিকুৱাৰমেণ্টছখিনি একেবাৰেই কম। কম ৰ'দ আৰু কম পানীতে এই প্লেণ্টটো খুব ধুনীয়াকৈ গ্ৰ' হয়। ইনফেক্ট ওৱান অফ দ্য ইজি টু কেয়াৰ ইনডোৰ প্লেণ্টছৰ লিষ্টত স্নেক প্লেণ্ট একেবাৰে ওপৰত থাকে। স্নেক প্লেণ্ট ঘৰত ৰাখিলে ঘৰৰ বাতাবৰণটো শুদ্ধ হৈ থাকে আৰু বতাহত মিহলি হৈ থকা ফৰ্মেলডিহাইড, বেনজিন আৰু জাইলিনৰ দৰে বিষাক্ত পদাৰ্থবোৰ আঁতৰি যায়। কিন্তু বহুত মানুহে এই প্লেণ্টটো ঘৰত ৰাখিবলৈ ভয় খায় কাৰণ তেওঁলোকে ভাবে স্নেক প্লেণ্ট ঘৰত ৰাখিলে সাপ ওলাব। তেনেকুৱা একো নহয়, কাৰণ স্নেক প্লেণ্টৰ নাম আমি মানুহবোৰে দিছোঁ, সাপে ইয়াৰ বিষয়ে একো নাজানে। স্নেক প্লেণ্টৰ ভিতৰত পোৱা প্লেণ্ট ফাইবাৰটো ইমানেই ষ্ট্ৰং যে এটা সময়ত ধনুৰ বন্ধা ৰছীৰ হিচাপে ব্যৱহাৰ কৰা হৈছিল আৰু চাউথ আফ্ৰিকাত এতিয়াও এই প্লেণ্টটো কাণৰ ইনফেকশ্যন ঠিক কৰিবলৈ ব্যৱহাৰ কৰা হয়। নাৰ্চাৰী বা প্লেণ্ট শ্বপত স্নেক প্লেণ্টৰ ডমিনেণ্ট ভেৰাইটিৰ পৰা ডৱাৰ্ফ ভেৰাইটিলৈকে বিভিন্ন কাল্টিভাৰ্ছ দেখা পোৱা যায় আৰু আজিকালি বহুতখিনি হাইব্ৰিড ভেৰাইটিজো ওলাইছে। But you wouldn't want somebody to do to you. Follow the golden rule, and we won't have no problems. Hey, 1, 2, 3. If I'm not the one you're missing. স্নেক প্লেণ্টটো এটা এনেকুৱা প্লেণ্ট হয় যিটো আপোনালোকে ঘৰৰ যিকোনো ঠাইতে ৰাখিব পাৰে, যেনে ড্ৰয়িং ৰুম, বেলকনি, কৰিডৰ, বেডৰুম, বাথৰুম বা কিটচেন। কাৰণ এই প্লেণ্টটোক যিমান কমকৈ প্ৰতিপাল আৰু লৰচৰ কৰা হয় সিমানেই ধুনীয়াকৈ ডাঙৰ হয়। কাৰ কাৰ ঘৰত স্নেক প্লেণ্টছ আছে, ইয়াৰে কেইটা ভেৰাইটিজ আছে আৰু কেইটা ভেৰাইটিজৰ আপোনালোকে নাম জানে কমেণ্ট কৰি জনাব। আকৌ লগ পাম আন এটি ব্লগত। নমস্কাৰ।